কিবাকেতো দেখা দি বিখ্যাতিত মন বৈকুণ্ঠলৈ আহিলে লক্ষ্মী আর নারায়ণের যুগল চরণ দর্শন হয়। কিন্তু আজি তার পরাকে বঞ্চিত হলো। আর কিছুদিনতে দেখিবা এই পৃথিবী মহাপল করে একেবারে তুমি পড়িব, চারিওফালে কেবল পানি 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 থাকিব, তাকেইতো কবলৈ আহিছো দেখো। গৈছিলো মই কৈলাসলৈ, তাত দেখিলো ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ তিনিও একেবাৰে গুৰুত্ব আলোচনাত মগ্ন। আৰু তাত তাত দেখিলো জানা ব্ৰহ্মাৰ কন্যা সৰস্বতী, ব্ৰহ্মাৰ কন্যা সৰস্বতী আৰু ৰুদ্ৰৰ ভাইজ পাৰ্বতীও এই আলোচনাতেই ভাগ লৈছে। মই আকৌ তোমাক তাত নেদেখি একেবাৰে আচৰিত হৈ পৰিল। মহাপ্ৰলয় বোলে কোনে কি দায়িত্ব পালন কৰিব, ভাগৱত কৰি মই আকৌ মনতে ভাবিলো বিষ্ণু বা লক্ষ্মীৰ লগত কি অমান আনিলো, সঁচা দিছা দেখিবা তাত পাৰ্বত্যকে মোক ভোলানাথে মুটকি আহিছে বুলি কিহে কৰিলে। অ দেৱী, মই আৰু তাত এখন দেখো ল'ৰাই পোনে পোনে মই কুণ্ঠ পঢ়ি পাল Thank you.
Nothing, Caparena. This will come up to 50 points.